now. So I'll go to her. Tata. Both of you will be good with us. सारी सेना आपके साथ लड़ेगी। ये मर्यादा के विरुद्ध है। तो क्या मर्यादा आपको भाभी माँ के प्राणों से भी अधिक प्रिय है? जानकी में मेरे रघुपति राम चंद्र राने का नाम रघुपति राम चंद्र जन्म हुई लंकार रावण विनाश लंकार रावण विनाश हल सचा किन्तु तार पिछत जन्म हल हजार हजार रावण মোৰ সমষ্টি মাটিডোখৰ যায় গঞা ৰাইজে অযথা হুলস্থুল কৰি আছে ৰঘুপতিকে এতিয়া তালৈ পঠিয়াই আছো ৰঘুপতি নালাগে ৰঘুপতিক নেপায় গঞা ৰাইজে অযথা হুলস্থুল কৰি আছে ৰঘুপতিকে এতিয়া তালৈ পঠিয়াই আছো ৰঘুপতি নালাগে ৰঘুপতিক নেপায় শান্তিত থকাৰ কামনা কৰিছিল আই ৱান্ট টু বি এ টিচাৰ সৰু ল'ৰা ছোৱালীক পঢ়াই মই বৰ ভাল পাওঁ কি তুমি গাঁৱত গৈ চাকৰি কৰিবা মাষ্টৰ নেই বাইদেউ পুলিচে কৈছে তাইৰ মৃত্যু হৈছে কিন্তু মোৰ অন্তৰে কৈছে তৰা এতিয়াও জীয়াই আছে এইটো ছুইচাইড নহয় মাৰ্ডাৰ চাওক মই আপোনাৰ ব্যক্তিগত ক্ষতিৰ বাবে দুঃখিত কিন্তু ইনভেষ্টিগেশ্যন কৰিবলৈ পুলিচ আছে তোমাৰ কাৰণে মই সব এৰি থৈ ইয়ালৈ গুচি আহিলো আৰু তুমি ইউ আৰ ছেলফিছ গেট আউট ৰঘু গেট আউট কোন তই মই কোন হেতু পিছত গম পাবি কিন্তু ইমান ইম্পৰ্টেণ্ট আবে ইয়াত বহুত পাৱাৰফুল মানুহ ইনভলভ হৈ আছে ইহঁত ধুমুহা হয় বে ধুমুহা সিহঁত যদি ধুমুহা হয় মই জুই হয় আৰু জুইত যিমানেই বতাহ লাগে সিমানেই ডাঙৰকৈ জ্বলে